নমস্কাৰ বন্ধুসকল আছামিজ এডুকেটৰ আজিৰ নতুন ভিডিঅ'টোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অসম টেট 2021 বাবে কেনেকৈ আবেদন কৰিব আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে সম্পূৰ্ণ প্ৰচেছটো জনাম আৰু কি ডকুমেণ্ট আপলোড কৰিব লাগিব আৰু প্ৰচেছটো কেনেকৈ হ'ব ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব গতিকে ভিডিঅ'টো কোন স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব নতুনকৈ চাই থাকিলে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা লাইক কৰি দিব তেনেহ'লে হওক দেৰি কৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল প্ৰথমতে আপোনালোকে এই ৱেবছাইটটোত আহি যাব এই ৱেবছাইটটোৰ লিংক ভিডিঅ' ডেছক্ৰিপশ্যনত পাই যাব আৰু অহাৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ অপেন হ'ব আৰু এনেকুৱা পেজটোত দেখা পাব টিচাৰ এলিজিবিলিটি টেষ্ট ফৰ লোৱাৰ প্ৰাইমাৰী এণ্ড আপাৰ প্ৰাইমাৰী টেষ্ট 2021 আৰু ইয়াৰ পৰা আপোনালোকে ৰাইট ছাইডৰ পৰা আপোনালোকে এডভাৰটাইজমেণ্টখন ডাউনলোড কৰি ল'ব পাৰিব নিউজ আপডেটৰ তলত যিহেতু লিখা আছে তাৰপিছত ইম্পৰ্টেণ্ট ন'টিচ ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব ইয়াৰ বাহিৰে যদি কিবা জানিবলগীয়া আছে তেনেহ'লে ইয়াত হেল্পলাইন নাম্বাৰ দিয়া আছে তাৰ পৰা আপোনালোকে কণ্টেক্ট কৰি হেল্প বা সহায় ল'ব পাৰে ইয়াত প্ৰথমতে যিটো উইণ্ড' খোল খাব ইয়াত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব প্ৰথমতে কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে ইয়াত প্ৰথমে ৰেজিষ্ট্ৰেশ্যন যিটো গ্ৰীণ আইকন বা লিখা আছে সেইটোত আপুনি প্ৰথমতে ক্লিক কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত ইয়াত আকৌ পেজটো অপেন কৰিব লাগিব অপেন কৰি ইয়াত আপোনাক এটা এপ্লিকেশ্যন নাম্বাৰ অথবা ইউজাৰ আই ডি আপোনাৰ মোবাইল নম্বৰত চেণ্ড কৰিব সেইটো দি লগতে এটা পাছৱাৰ্ড দিব সেইটো এণ্টাৰ কৰি আপুনি লগ ইন কৰিব লাগিব তো নতুনকৈ যিসকলে আবেদন কৰিব তেওঁলোকে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ হ'লে প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন অপশ্যনত ক্লিক কৰিব আৰু ক্লিক কৰাৰ পিছত ইয়াত আপুনি কিছুমান ষ্টেপ দেখা পাব ষ্টেপখিনি আপুনি ইয়াৰ পৰা চাই ল'ব পাৰে আৰু কি প্ৰচেছ ফ'ল' কৰিব লাগিব তো ইয়াত আপোনালোকে ষ্টেপ ফৰ এপ্লিকেশ্যন ফৰ্ম ইয়াত ফৰ্ম যদি আপুনি আবেদন কৰিব বিচাৰে তেনেহ'লে ইয়াতে 5টা ষ্টেপ আপুনি ফ'ল' কৰিব লাগিব প্ৰথমতে আপুনি এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰিব লাগিব তাৰপিছত ভেৰিফাই কৰিব লাগিব ভেৰিফাই কৰি ছাবমিট কৰিব লাগিব তাৰপিছত আকৌ এপ্লিকেশ্যন নম্বৰ দি আৰু পাছৱাৰ্ড দি লগ ইন কৰিব লাগিব তাৰপিছত গৈ আপুনি পে'মেণ্ট কৰিব লাগিব ইয়াৰ পিছত পে'মেণ্ট কৰাৰ পিছত আপুনি এপ্লিকেশ্যনখনৰ প্ৰিণ্ট উলিয়াই ৰাখিব লাগিব আৰু প্ৰিণ্ট উলিয়াই আপুনি ভালকৈ ছেভ কৰি ৰাখিব বহুতো বন্ধু বান্ধৱীৰ এনেকুৱা এপ্লিকেশ্যনখন হেৰাই যায় গতিকে আপুনি এইখন স্ক্ৰীনশ্বট মাৰি বা বিভিন্ন গুগল ড্ৰাইভত প্ৰিণ্ট আউট কৰি উলিয়াই ৰাখি ল'ব পাৰিব তো ইয়াত আপুনি কি প্ৰচেছ ফ'ল' কৰিব লাগিব ইয়াৰ পৰা এই পেজটোত আহিলে নিজে পঢ়ি ল'ব পাৰিব তো ইয়াত এটা কথা 13 নম্বৰ এটা ইম্পৰ্টেণ্ট পইণ্ট দিছে যে যদি আপুনি দুইটা কেটাগৰীৰ বাবে আবেদন কৰিব বিচাৰে যদি কোনোবা কেণ্ডিডেটে LP আৰু UP দুইটাৰ বাবে আবেদন কৰিব বিচাৰে তেনেহ'লে ছেপাৰেটলি আবেদন কৰিলে কিন্তু বহুতো সমস্যাত পৰিব পাৰে কিয়নো তেওঁ যদি ছেপাৰেটলি আবেদন কৰে প্ৰথমতে LP কৰিছে কৰি পে'মেণ্ট কৰি শেষ কৰি দিলে এটা এপ্লিকেশ্যন নম্বৰ আৰু পাছৱাৰ্ড দি কিন্তু আকৌ তেওঁ UPৰ কাৰণে বেলেগকৈ এপ্লাই কৰি আছে সেই ক্ষেত্ৰত তেওঁ এটা সমস্যাত পৰিব পাৰে যে তেওঁৰ চেণ্টাৰ বেলেগ হ'ব পাৰে বেলেগ ঠাইত তেওঁৰ চেণ্টাৰ দূৰ দূৰণি ঠাইত চেণ্টাৰ হ'ব পাৰে গতিকে যদি কোনোবাই LP UPৰ কাৰণে একেলগে এপ্লাই কৰিব বিচাৰে তেনেহ'লে একেখন এপ্লিকেশ্যনত দুইটা এপ্লাই কৰিব তেতিয়াহ'লে একেটা চেণ্টাৰত বা চেণ্টাৰ ওচৰ চুবুৰীয়া চেণ্টাৰত আপোনাৰ এক্সাম চেণ্টাৰ থাকিব তাৰপিছত 9 নম্বৰ চাব পাৰে ইয়াত আপুনি যিটো ফটোগ্ৰাফ আৰু ছিগনেচাৰ আপলোড কৰিব লাগে তাৰ চাইজটো 35 কেবিৰ ওপৰত হ'ব নালাগিব আৰু 30 কেবিৰ তলত হ'ব নালাগিব আৰু JPEG ফৰ্মেটত সেইখিনি থাকিব লাগিব তো মেইন কথাখিনি আপোনালোকক জনালোঁ ইয়াৰ বাহিৰে আৰু যদি কিবা জানিবলগীয়া আছে সেইখিনি আপোনালোকে ইয়াত 14টা টাৰ্মছ এণ্ড কণ্ডিশ্যন দিছে ৰুলছ ৰেগুলেশ্যন আছে সেইখিনি আপুনি পঢ়ি ল'ব পাৰিব তাৰপিছত নেক্সটত ক্লিক কৰিব নেক্সটত ক্লিক কৰাৰ পিছত ইয়াত আপোনাক এনেকুৱা এপ্লিকেশ্যন ফৰ্মখনৰ পেজটো অপেন হৈ যাব এপ্লিকেশ্যন ফৰ্ম পেজৰ পৰা আপুনি ইয়াত কোনটোৰ বাবে আবেদন কৰিব বিচাৰে যদি লোৱাৰ প্ৰাইমাৰীৰ বাবে আবেদন কৰিব বিচাৰে তেনেহ'লে প্ৰথমটো ছিলেক্ট কৰিব আৰু আপাৰ প্ৰাইমাৰীৰ বাবে যদি হয় তেনেহ'লে আপাৰ প্ৰাইমাৰী আৰু দুইটা যদি LP UP কাৰণে আবেদন কৰিব বিচাৰে তেনেহ'লে বহুতত ক্লিক কৰিব আপুনি ইয়াত ছেপাৰেটলি কৰি নল'ব কেৱল LP কৰিলে পিছত আকৌ UPৰ কাৰণে এপ্লাই কৰি আছে তেনেহ'লে সমস্যাত পৰিব আপুনি যদি দুইটাৰ কাৰণে আবেদন কৰিব বিচাৰে তেনেহ'লে বহুতত ক্লিক কৰিব আৰু তেনেহ'লে চেণ্টাৰটো আপোনাৰ ওচৰত পৰিব বা একেখন চেণ্টাৰত পৰিব পাৰে তাৰপিছত আপোনাৰ নাম দিব তাৰপিছত কেণ্ডিডেটছৰ ফাদাৰ্ছ নেম ইয়াৰ পিছত আপোনাৰ মাদাৰ্ছ নেম তাৰপিছত গাৰ্জেনছ নেম তাৰপিছত দিব
আপোনাৰ ডেট অফ বাৰ্থ ইয়াত কেলেণ্ডাৰৰ পৰা ডেট অফ বাৰ্থটো বহুৱাব নহ'লে প্ৰব্লেম হ'ব পাৰে তাৰপিছত জেণ্ডাৰটো দিব তাৰপিছত দিব এড্ৰেছ অফ কৰেছপণ্ডেণ্ট আপোনাৰ যিটো এড্ৰেছ সেইটো ইয়াত দিব আপোনাৰ যিটো কৰেছপণ্ডেণ্ট এড্ৰেছ সেইটো দিব তাৰপিছত চিটি দিব ডিষ্ট্ৰিক্ট তাৰপিছত ষ্টেটটো ইয়াৰ পৰা দিব ইয়াৰ পিছত আপুনি পিনক'ডটো এণ্টাৰ কৰিব তাৰপিছত মোবাইল নম্বৰ কেণ্ডিডেটৰ এটা ভেলিড মোবাইল নম্বৰ দিব যিটোত OTP আহিব তাৰপিছত অল্টাৰনেট কণ্টেক্ট নম্বৰ ইয়াত দিব যদি কিবা বেলেগ মোবাইল নম্বৰ আছে সেইটো দিব তাৰপিছত ইমেইল এড্ৰেছটো ইয়াত এণ্টাৰ কৰিব যদি তাকে দিব আৰু নাথাকিলে নিদিব পৰাপক্ষত দিয়াটোৱে ভাল তাৰপিছত নেশ্যনেলিটি অফ দ্য কেণ্ডিডেট ইয়াৰ পৰা চিলেক্ট কৰিব সেইটো ইণ্ডিয়ান সেইটো চিলেক্ট কৰিব তাৰপিছত আধাৰ নম্বৰটো এণ্টাৰ কৰিব সেইটো ইয়াত দিব যদি আধাৰ নম্বৰ আছে তেনেহ'লে ইয়াত দিব আৰু নাথাকিলে নিদিলেও হ'ব তাৰপিছত ইয়াৰ পৰা জন চিলেক্ট কৰিব কোনটো জনত আপুনি এক্সাম দিব বিচাৰে সেই জনটো ইয়াৰ পৰা চিলেক্ট কৰিব জনটোত আপুনি ইয়াত চিলেক্ট কৰাৰ লগে লগে কোনটো জনত আপোনাৰ হয় কোনটো ডিষ্ট্ৰিক্ট আকাৰত ইয়াত ভগাই দিয়া হৈছে গতিকে আপুনি ইয়াৰ পৰা চিলেক্ট কৰি ল'ব তাৰপিছত কোনটো ডিষ্ট্ৰিক্টত আপুনি এক্সাম দিব বিচাৰে সেইটো ডিষ্ট্ৰিক্ট ইয়াৰ পৰা আপুনি চিলেক্ট কৰিব আপুনি যিটো ডিষ্ট্ৰিক্টত চিলেক্ট কৰিব সেইটো ডিষ্ট্ৰিক্টত আপুনি এক্সাম দিব পাৰিব তাৰপিছত মিডিয়াম অফ বুকলেট পৰীক্ষাৰ যিখন বুকলেট সেইখন আপুনি কোনটো মিডিয়ামত বিচাৰে আছামিজ বেংগলী হিন্দী ইংলিছ যিটো মিডিয়ামত বিচাৰে সেইটো মিডিয়ামত ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব যদি আপুনি পেপাৰ 2ৰ কাৰণে একেলগে এপ্লাই কৰে মানে আপাৰ প্ৰাইমাৰীৰ বাবে তেনেহ'লে আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব লাগিব যে মেথমেটিক্স এণ্ড ছায়েন্স টিচাৰ নে ছ'চিয়েল ষ্টাডিজ টিচাৰ্ছ যদি আপুনি মেথমেটিক্সৰ টিচাৰৰ কাৰণে আৰু ছায়েন্স টিচাৰৰ কাৰণে এপ্লাই কৰে তেনেহ'লে ফাৰ্ষ্ট অপশ্যনটো আৰু যদি ছ'চিয়েল ষ্টাডিজৰ টিচাৰৰ কাৰণে এপ্লাই কৰে তেনেহ'লে ছ'চিয়েল ষ্টাডিজ এই অপশ্যনটো ফিল আপ কৰিব তাৰপিছত ফাৰ্ষ্ট লেংগুৱেজ কোনটো আপোনাৰ সেইটো ইয়াৰ পৰা চিলেক্ট কৰিব আছামিজ বেংগলী বড়ো গাৰো হিন্দী হামাৰ তাৰপিছত মণিপুৰী কাৰ্বি ইয়াৰ পৰা চিলেক্ট কৰিব তাৰপিছত ৰিজাৰ্ভেশ্যন যদি কেটাগৰী আপুনি কিবা ৰিজাৰ্ভেশ্যনত হয় তেনেহ'লে সেইবিলাক চিলেক্ট কৰিব নহ'লে জেনেৰেল দিব তাৰপিছত ফিজিকেলি হেণ্ডিকেপ হ'লে য়েছ দিব আৰু নহ'লে নদিব তাৰপিছত ৰিলিজনটো ইয়াৰ পৰা চিলেক্ট কৰিব ইয়াৰ পিছত এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াৰ পৰা দিব প্ৰথম অপশ্যনটোত আপুনি HSSLC মানে হায়াৰ ছেকেণ্ডাৰী ক'ৰ পৰা বা 10+2 ক'ৰ পৰা পাছ কৰিছে সেইটো দিব ৰেগুলাৰ নে অডিয়েল মোডত পাছ কৰিছে সেইটো ইয়াৰ পৰা চিলেক্ট কৰিব তাৰপিছত মাৰ্কছ কিমান পাইছে সেইটো ইয়াত লিখিব টোটেল মাৰ্ক কিমান পাইছে আৰু কিমানৰ পৰীক্ষা দিছে 500 নে 600 আছিল টোটেল মাৰ্ক সেইটো ইয়াত দিব তাৰপিছত অপশ্যনটোত দিব ইয়াত পাৰ্চেণ্টেজটো দিব তাৰপিছত আপোনাৰ ৰোল নম্বৰটো ইয়াত এণ্টাৰ কৰিব আৰু কোন বছৰত পাছ কৰিছে সেইটো ইয়াত এণ্টাৰ কৰিব ইয়াৰ অফ পাছিং সেইটো আপুনি ইয়াত দিব লাগিব ইয়াৰ অফ পাছিঙত আপুনি ডেট মান্থ ইয়াৰ যিটো আপোনাৰ যেনেকুৱা আপোনাৰ চাৰ্টিফিকেট আছে সেইমতে এণ্টাৰ কৰিব আৰু ইয়াৰ অফ এডমিশ্যন সেইটো ইয়াত দিব তাৰপিছৰ পৰা ইনষ্টিটিউশ্যন বৰ্ড বা ইউনিভাৰ্চিটি কোনখনত পঢ়িছে বা বৰ্ড যিখন আছিল সেইখন দিব বেছিভাগ ক্ষেত্ৰতেই আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলেই হয় গতিকে সেইটো ইয়াত দিব যদি আপোনাৰ সেইখন হয় তেনেহ'লে সেইখন দিব নহ'লে বেলেগ কিবা কাউন্সিল বা ইউনিভাৰ্চিটি বা ইনষ্টিটিউশ্যন হ'লে সেইখন দিব তাৰপিছত হ'ল গ্ৰেজুৱেশ্যন বা BA আপুনি বা BSc বা BCom যে আপোনাৰ ক্ষেত্ৰত যিটো সেইটো আপুনি ক'ৰ পৰা কৰিছে ইয়াৰ পৰা চিলেক্ট কৰি আপুনি আৰ্টছ ছায়েন্স কমাৰ্চ যিটোত আপুনি গ্ৰেজুৱেশ্যন কৰিছে সেইটো ইয়াৰ পৰা চিলেক্ট কৰিব তাৰপিছত সেইটো ৰেগুলাৰ নে অডিয়েল সেইটো দিব তাৰপিছত বাকীখিনি ছেইম প্ৰচেছত ইয়াত এণ্টাৰ কৰিব বৰ্ড ইউনিভাৰ্চিটি আপোনাৰ যিটো হয় সেইটো লাষ্টত গৈ দিব তাৰপিছত পষ্ট গ্ৰেজুৱেশ্যন আপুনি কোনটোত কৰিছে আৰ্টছ ছায়েন্স কমাৰ্চ সেইটোত আপুনি ইয়াৰ পৰা চিলেক্ট কৰিব অডিয়েল নে ৰেগুলাৰত কৰিছে সেইটো চিলেক্ট কৰিব লাগিব তাৰপিছত পাৰ্চেণ্টেজ কিমান মাৰ্ক আছিল টোটেল তাৰপিছত পাৰ্চেণ্টেজ কিমান পাইছে সেইখিনি ইয়াৰ পৰা দিব ৰোল নম্বৰটো দি দিব ইয়াৰ পিছত হ'ল প্ৰফেশ্যনেল কোৱালিফিকেশ্যন ইন টিচাৰ এডুকেশ্যন ইয়াত আপুনি এণ্টাৰ কৰিব লাগিব এই আপলোড কৰিব লাগিব এইটো এটা ইম্পৰ্টেণ্ট বস্তু আপলোড কৰিবলৈ দিছে ইয়াত আপুনি BEd বা DLEd যদি কিবা কৰিছে তাৰ ফাইলটো আপলোড কৰিব লাগিব 4th ছেমিষ্টাৰত যদি আছে তেনেহ'লে 4th ছেমিষ্টাৰৰ যদি আপুনি BEd বা DLEd কৰি আছে তেনেহ'লে 4th ছেমিষ্টাৰৰ যিখন এডমিট কাৰ্ড সেইখন আপলোড কৰিব লাগিব যদি আপুনি পাছ কৰি লৈছে BEd বা DLEd তেনেহ'লে সেই পাছিং চাৰ্টিফিকেটখন আপলোড কৰিব লাগিব ইয়াত আপুনি এই অপশ্যনটো দেখা পাইছে আপলোড পাছ চাৰ্টিফিকেট যদি পাছ কৰি লৈছে তেনেহ'লে পাছ চাৰ্টিফিকেট আৰু যদি এতিয়া কৰি আছে শেষ হোৱা নাই তেনেহ'লে পাৰ্চিং অপশ্যনটো ইয়াৰ পৰা চিলেক্ট কৰিব
পাৰ্চিং অপশ্যনটো দিলে আপুনি ইয়াৰ পৰা ফাইনেল ইয়াৰ এডমিট কাৰ্ডটো দিব পাৰিব আৰু যদি আপোনালোকৰ সুবিধাৰ্থে এটা কথা জনাব বিচাৰোঁ যদি আপোনালোকে ফাৰ্ষ্ট ইয়াৰ বা ছেকেণ্ড ইয়াৰ বা থাৰ্ড ইয়াৰত দি আছে তেনেহ'লেও আপোনালোকে আবেদন কৰিব পাৰে কিয়নো এই সুযোগটো বাৰে বাৰে নাহে আপোনালোকে কেৱল যেতিয়া চাকৰিৰ বাবে আবেদন কৰিব এপইণ্টমেণ্টৰ কাৰণে যাব তেতিয়াহে আপোনালোকক এই আপোনালোকৰ পাছিং চাৰ্টিফিকেটটোৰ প্ৰয়োজন হ'ব গতিকে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে টেটত বহি ল'ব পাৰে আপোনাৰ যিকোনো এডমিশ্যনো লৈছে তেতিয়াহ'লে আপোনালোকে এবাৰ আবেদন কৰি লওক আপোনালোকে আবেদন কৰি এবাৰ টেটত বহি যাওক এবাৰ পাছ কৰি ল'লে গোটেই জীৱনটো ইয়াৰ ভেলিডিটি থাকে গতিকে আপোনালোকে এবাৰ বহিব পাৰে বহি চাব পাৰে যিকোনো এডমিশ্যন চাৰ্টিফিকেট বা ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ বা থাৰ্ড ইয়াৰ যিকোনো ইয়াৰত আছে আপুনি সেইখন এডমিট কাৰ্ড দি আপুনি এপ্লাই কৰক ইয়াত এপ্লিকেশ্যন আপোনাৰ ৰিজেক্ট হৈ নাযায় এনেকুৱা আগতে যোৱা নাই আৰু এইবাৰ সম্ভৱতঃ ৰিজেক্ট নকৰে তাৰপিছত মোড অফ কোৰ্চ আপুনি কোনটো মোডত কৰি আছে অডিএলত কৰি আছে নে ৰেগুলাৰত কোৰ্চটো কৰি আছে সেই প্ৰফেশ্যনেল কোৱালিফিকেশ্যন BEd বা DLEd যিটো কৰি আছে তাৰপিছত আপুনি ইয়াত ফটো আৰু ছিগনেচাৰ আপলোড কৰিব লাগিব ফটো আপোনাৰ 35 KB আৰু ছিগনেচাৰটো আপোনাৰ 30 KB আৰু ইয়াত হাইট আৰু ৱেইটটো দিয়া আছে গতিকে সেইমতে আপুনি মোবাইলত বনাই ইয়াত আপলোড কৰিব ইয়াৰ পিছত আপুনি এটা পাছৱৰ্ড ছেট কৰিব লাগিব আৰু 8 পৰা 12 ডিজিটৰ আপুনি পাছৱৰ্ড এটা বনাই ল'ব লাগিব আৰু যিটো দি আপুনি লগইন কৰিব লাগিব তাৰপিছত ইয়াত আই ডিক্লেৰেশ্যন ইয়াত যিটো বক্স আছে সেইটোত ক্লিক কৰি ছাবমিটত ক্লিক কৰিব মোৰ এতিয়া ছাবমিট নহ'ব কিয়নো মই ইয়াত পেজখন ফিল আপ কৰা নাই এই প্ৰচেছত আপুনি এপ্লাই কৰিব পাৰিব আশা কৰোঁ ভিডিঅ'টোৰ পৰা আপোনালোক নিশ্চয় উপকৃত হ'ব আৰু যদি কিবা ভুল ভ্ৰান্তি হয় তেনেহ'লে কমেণ্ট বক্সৰ জৰিয়তে শুধৰাই দিব আৰু যদি কিবা জানিবলগীয়া থাকে তেনেহ'লে কমেণ্ট বক্সৰ জৰিয়তে জনাব পাৰে ভিডিঅ'টো অনুগ্ৰহ কৰি লাইক কৰিব নাপাহৰিব আৰু আপোনালোকৰ সকলো বন্ধু বান্ধৱীৰ ওচৰলৈ শ্বেয়াৰ কৰিব যাতে সকলো উপকৃত হ'ব পাৰে আৰু যদি তেওঁলোকে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি আমাৰ সৰু চেনেলটোক সহযোগ কৰিব তেনেহ'লে আজিলৈ আহিছোঁ আপোনালোক সকলোৱে আজিৰ দিনটো শুভ হওক মংগলময় পুনৰ কালি এটা নতুন ভিডিঅ'ত লগ পাম জয় হিন্দ জয় আই অসম